নমস্কাৰ মই জনাই মুখছিল দক্ষ বেদম কাইলাম দুই বছৰ কবল বেছি হৈ দङ apa gina kaila tekina saiti kaluk imbil mane apa ko kiraji alangai apa ngacon gola mai dan kiragai imbil apa sa ko buka sulai sar ko apa ngai dan tuh tin na forman pas udan tak rasunual ক'ৰ পৰা আহিছে জনাই মুখছিল saiti ka por kokalta bigaise uskari boy namara asile আমি ইয়াতে কেইদিন কৰিলোঁ 5 দিন 5 দিন কৰাৰ পিছত কি সলনি হৈছে বহুত সলনি হৈছে আৰু এতিয়া শুব পাৰিছে খাব পাৰিছে খোজ কাঢ়িব পাৰিছে বহুত আৰাম পাইছে এনেকুৱা মানে ঘৰত আগতে বহিলেও এইটো বিষাই থাকিছিল এতিয়া নিবিষায় এনেকৈ বহিলেও বিষাইছিলে এনেকৈ বহিলেও বিষাই থাকিছিলে এতিয়া আগতকৈ কিমান ভাল এতিয়া হৈছে 90% মান 90% মান হৈছে আৰু 90% লাগে ভাল হৈছে ভাল হৈছে আগতে মই এইটো এনেকুৱা যাবলগীয়া হৈছিল এতিয়া ষ্ট্ৰংকৈ বাৰু যাব পাৰিছে আপুনি আগফালে হালা এইবিলাক এৰি দিয়ক কাৰণ আপোনাৰ কণ্ডিশ্যনটো ইমান ভাল নহয়